প্ৰান্তত ইতিমধ্যে প্ৰথম পৰ্যায়ৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী ভোটগ্ৰহণ আৰম্ভ হৈছে আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী ভোটগ্ৰহণ আৰম্ভ হোৱাৰ পাছতেই কেবেটাও ঠাইত ইভিএম বিকল হৈ পৰাৰ খবৰ ইতিমধ্যে আহি পৰিছে। নগাঁও, বদৰপুৰ, চিপাজাৰ, জালুকবাৰীকে ধৰি ৰাজ্যৰ কত কত বৰ্তমান মুহূৰ্তত ইভিএম বিকল হৈ পৰিছে, প্ৰত্যেকটো ভোটকেন্দ্ৰৰ আপডেট এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিম। এটা ইলেকশ্যন ব্ৰেকিং এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। ৰাজ্যত ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ পাছতেই ঠায়ে ঠায়ে বিকল হৈ পৰিছে ইভিএম মেচিন। ভোটগ্ৰহণৰ আৰম্ভণিতেই অথন্তৰ লগা পৰিলক্ষিত হৈছে। কেইবাটাও প্ৰান্তত বিকল হৈ পৰিছে ইভিএম মেচিন। ক'ত ক'ত ইভিএম মেচিন বিকল হৈছে এই মুহূৰ্তত জনাই আছোঁ। কেইবাটাও প্ৰান্তত ইভিএম বিকল হোৱাৰ খবৰ ইতিমধ্যে আহি পৰিছে। চিপাজাৰ, নগাঁৱৰ পৰা আৰম্ভ কৰি নগাঁৱৰ বাজিয়াৰ 122 নং ভোটকেন্দ্ৰত অথন্তৰ লাগিছে, বিকল হৈ পৰিছে ইভিএম মেচিন। আৰু ইভিএম বিকল হোৱাৰ বাবে ব্যাহত হৈ পৰিছে ভোটগ্ৰহণ। বদৰপুৰৰ 639 নং ভোটকেন্দ্ৰটো বৰ্তমান মুহূৰ্তত ইভিএম বিকল হোৱাৰ খবৰ এই মুহূৰ্তত আহি পৰিছে। আৰু প্ৰীতিক এল পি স্কুল কেন্দ্ৰত ভোটগ্ৰহণ বিকল হৈ পৰিছে বৰ্তমান মুহূৰ্তত। ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ আপডেট এই মুহূৰ্তত জনাই আছোঁ। চিপাজাৰৰ 191 নং ভোটগ্ৰহণ কেন্দ্ৰটো ইভিএম বিকল হৈ পৰিছে। ঘোঁৰাবন্ধা নিম্ন বুনিয়াদী বিদ্যালয়ৰ ভোটকেন্দ্ৰত ইতিমধ্যে ইভিএম বিকল হৈ পৰাৰ খবৰ এই মুহূৰ্তত আহি পৰিছে। আৰু বৰ্তমান পৰ্যন্ত ভোটগ্ৰহণ আৰম্ভ হোৱা নাই কেইবাটাও প্ৰান্তত। আৰু ইভিএম বিকল হৈ পৰাৰ পাছতেই ভোটাৰৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বটদ্দোৱাৰ 205 নং ভোটকেন্দ্ৰত ইভিএম বিকল হৈছে। ডিপুৰ 52 নং ভোটকেন্দ্ৰত বৰ্তমান মুহূৰ্তত বিকল হৈ পৰিছে ইভিএম মেচিন। আৰু বৰ্তমানেও ভোটদান ব্যাহত হৈ পৰিছে। ৰাজ্যৰ কেইবাটাও প্ৰান্তত কেইবাটাও ভোটকেন্দ্ৰত ইতিমধ্যে ব্যাহত হৈ পৰিছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। গুৰেশ্বৰৰ 148 নং ভোটকেন্দ্ৰতো বৰ্তমান মুহূৰ্তত ইভিএম বিকল হোৱাৰ খবৰ আহি পৰিছে। চামগুৰিৰ 152 নং কেন্দ্ৰত বিকল হৈ পৰিছে ইভিএম মেচিন। ৰূপহীঘাটৰ 87 নং কেন্দ্ৰত ইভিএম বিকল হোৱাৰ খবৰ আহি পৰিছে। ৰূপহীঘাটতো ইভিএম বিকল হৈছে। শিলচৰৰ তাৰাপুৰ ভোটকেন্দ্ৰতো বৰ্তমান মুহূৰ্তত ইভিএম বিকল হৈছে। শিলচৰৰ তাৰাপুৰ ভোটকেন্দ্ৰত ইভিএম বিকল হৈছে। দ্বিতীয়টো খবৰ, শিলচৰৰ 361 নং নগদীৰ গ্ৰাম ভোটকেন্দ্ৰতো ইভিএম বিকল হৈছে। মঙলদৈৰ ৰামহৰি প্ৰাথমিক বিদ্যালয়ৰো ইভিএম বিকল হৈছে। আৰু ইভিএম বিকলত এতিয়া জ্বলা কলা খাইছে বিভিন্ন প্ৰান্তৰ স্থানীয় লোকসকলে। আমি এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাই আছোঁ ভোটকেন্দ্ৰসমূহত কেনেধৰণৰ পৰিৱেশে বিৰাজ কৰিছে। আৰু ইভিএম বিকলৰ ফলত ৰাজ্যৰ কেইবাটাও প্ৰান্তত এতিয়া দুৰ্ভোগ ভুগিবলগীয়া হৈছে সাধাৰণ ভোটাৰে। পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ, চিপাজাৰত ইভিএম বিকল হৈছে, নগাঁৱৰ বাজিয়াত ইভিএম বিকল হৈছে, জালুকবাৰীত ইভিএম বিকল হৈছে। ডিফুৰ 52 নং ভোটকেন্দ্ৰত ইভিএম বিকল হৈছে। গুৰেশ্বৰত ইভিএম বিকল হৈছে। গুৰেশ্বৰৰ 148 নং ভোটকেন্দ্ৰত ইভিএম বিকল হৈছে। চামগুৰিৰ 152 নং কেন্দ্ৰত ইভিএম বিকল হৈছে। ৰূপহীঘাটৰ 87 নম্বৰ কেন্দ্ৰত ইভিএম বিকল হৈছে। শিলচৰৰ তাৰাপুৰ ভোটকেন্দ্ৰত ইভিএম বিকল হৈছে। মঙলদৈৰ ৰামহৰি প্ৰাথমিক বিদ্যালয়ত ইভিএম বিকল হৈছে। আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত অধিকাংশ ঠাইতেই ইভিএম বিকল হৈ পৰিছে। আৰু ইভিএম বিকলৰ ফলত দুৰ্ভোগ ভুগিবলগীয়া হৈছে, জ্বলা কলা খাইছে সাধাৰণ ভোটাৰে। আৰু পুৱাৰে পৰা পুৱা 7 বজাৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তত 5টাকৈ লোকসভা সমষ্টিৰ অন্তৰ্গত বিভিন্ন ভোটকেন্দ্ৰত শাৰী পাতিছিল ভোটাৰে। আৰু দীৰ্ঘ সময় শাৰী পতাৰ পাছতো বৰ্তমান মুহূৰ্তলৈকে ভোটদান কৰিব পৰা নাই ভোটাৰসকলে।
আমার যেখানি মানুষ আছে ভোট প্রদান করব কারণে রাতেপা সাতটা বাজারপা এতাল যদি অসুবিধার সম্মুখীন হয়েছে আসল এনেকা হব নালাগে। আমার মুখ্য নির্বাচনী বিষয়া শিবাজার মেইন সেন্টার যদি এনেকা মিলানবাদ মানে এজেন্ট করেছিল তেতিয়াও পাইছিল অসুবিধা মেচিনের গন্ডগোল। গতিকে এই কে হব লাগে ইমান দায়িত্ববিহীন কে হব লাগে? হ্যাঁ এজন মোর আগতে এজন ককাই ছি বিয়ার কারণে তোমার যে জোরণ কেছে মার মানে ভোট নিদিম গুছি যাব মানুষ এনেকে এখন সমাজ রাইজ আছে ভোট দিম বলে হিয়া উজারি আছে ক্ষেত্রে এনেকা প্রবলেম কি হব লাগে? ইমান অকভাবে কি হব লাগে? এই আসল হেঁ মুখ্য নির্বাচনী আয়োগের ক্ষেত্রে এই অলপমান সজাগ হব লাগে আর দায়িত্ব পালন করবেন লাগে। হেমাহি হয়েছে সম্পূর্ণ হেমাহি হয়েছে হ্যাঁ ইমান আগ্রহে আহি পেলায় মানুষ এনেকা কার্য হয়েছে যা আমি ভোট নিদো। হ্যাঁ এটা আমি ভাবি আছো গো এখন সুন্দর সরকার নিকা সরকারের কারণে আমি আগবাড়ি আইসো কিন্তু এনেকা ক্ষেত্রে এনেকা একটা প্রয়োজন মানুষ কি ইয়ারপা মানুষ গুছি গলে হে আমি না যাও যদি মেশিন বেয়া হয়েছে আমি না যাও। রাতেপা ছয় বাজারের ভোট দিবর কারণে আহি পেলে রুখি আছো ভোট দিব নি মেশিন বেয়া বলে কেছে এটা Thank you.